এজন যুবকক বিচাৰি হাহাকাৰ কৰিছে এখন গাঁও ৰাইজে। কুমতাই চৰিঙ্গীয়া গাঁৱৰ যুৱক ৰঞ্জন চৰিঙ্গীয়াই বিশেষ কাৰণত ঘৰ এৰি গৈছিল 2007 চনত। 2010 চনত পিতৃৰ বিয়োগৰ খবৰো নাপালে যুৱকজনে। বৰ্তমান পৰিয়ালটোত ৰঞ্জনৰ এগৰাকী বায়েক আৰু ভনীয়েক আছে। তাইৰ ডাঙৰজনী বায়েকক এক জটিল ৰোগত আক্ৰান্ত হৈ 6 দিন পূৰ্বে মৃত্যু হয়। বায়েকৰ মৃত্যুৰ পাছতে নিথুৰা হৈ পৰিল একমাত্ৰ ভনীগৰাকী। এতিয়া ভনীয়েকক লৈ বিপদত পৰিছে গাঁৱৰ ৰাইজ। কেনেকৈ অকলশৰে জীৱন নিৰ্বাহ কৰিব যুৱতীগৰাকীয়ে? কোনে দায়িত্ব ল'ব যুৱতীগৰাকীৰ? ইয়াকে লৈ এতিয়া বিভিন্ন প্ৰশ্ন। পৰিয়ালৰ পৰা বিচ্ছিন্ন হোৱা বহু ব্যক্তিক পুনৰ একেলগ কৰাত সংবাদ মাধ্যমে বিশেষ ভূমিকা পালন কৰি আহিছে। সেয়েহে সংবাদ মাধ্যমৰ জৰিয়তে যুৱকজনক ঘৰলৈ ঘূৰাই আনিবলৈ আহ্বান জনাইছে আত্মীয়। কিছুদিনৰ আগতে তিনিচুকীয়া জিলাৰ পেঙেৰী ৰঙামতী নামৰ এখন গাঁৱত ৰঞ্জন থকা বুলি সম্বেদ পাইছিল ৰাইজে। এতিয়া ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহি পৰিয়ালটোৰ দায়িত্ব গ্ৰহণৰ বাবে আহ্বান জনাইছে ৰাইজে। মোৰ দাদা যেনেকৈ হেৰাইছে আপোনালোকৰ, যাতে আপোনালোকে আনি দিয়ে তাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ। আৰুনো মই কি ক'ম, ক'লেই। কেতিয়া ঘৰৰ পৰা গৈছিল তেওঁ? 2007 চনতে গৈছে। 2007 চনত একো খবৰ খাতি পোৱা নাই। আৰু 2007 চনত দেউতাৰ আছিলে, বাইদেউ আছিলে, দেউতাৰ ঢুকোৱা খবৰো তেওঁ নাই পোৱা, তেওঁ যোগাযোগো নাই পোৱা। এতিয়া বাইদেউ ঢুকোৱাও তেওঁ নাই পোৱা। বাইদেউ আৰু আপুনি কিমান বছৰ এই ঘৰখনত আছিলে? 13 বছৰে আছোঁ। অকলশৰীয়া হৈ আছে আৰু এতিয়া আপুনি একেবাৰে নিথৰুৱা হৈছোঁ বাইদেউ ঢুকোৱা। মই আপোনালোকে যাতে আনি দিয়ে, যোগাযোগ কৰি দিয়ে। আজিৰ পৰা প্ৰায় বহু বছৰ আগতে, প্ৰায় 2007 চনমানৰ পৰা এই ঘৰখন আমাৰ বৰ্তাৰ ঘৰ ৰিজা, মই ঘৰিজা কওঁ। এই দাদা, তেখেত দাদাই হয়, ইয়াৰ পৰা নিউদেশ হৈ গুচি গ'ল। ক'ত গ'ল কি কথা আজিলৈকে সুসূত্ৰ নাহে। আৰু তেওঁৰ নাম ৰঞ্জন চাৰিঙীয়া আৰু দেউতাক ঢুকাইছিলে 2010 চনত, তেতিয়াও কোনো খা খবৰ নাই। ইতিমধ্যে তেওঁলোকৰ 4গৰাকী ছোৱালী, তাৰ 2গৰাকী বিয়া দিলে, 2গৰাকী আছিলে। সেই 2গৰাকীয়ে, বায়েক এগৰাকী আজি 5-6 দিন হ'ল ঢুকালে, আৰু এগৰাকী ছোৱালী এতিয়া আছে ভনীয়েক হয়, সেইগৰাকীয়ে মানে নিথৰুৱা হৈ গৈছে। আৰু গাঁওবাসীৰ লগতে আমি বংশ পৰিয়াল, ওচৰ চুবুৰীয়া সকলোৱে অনুভৱ কৰিছোঁ যে কি হ'ব ইয়াৰ পৰ্যায়টো। তেখেতৰ নাম ৰঞ্জন চাৰিঙীয়া আৰু ঘৰত তেখেতক ভাইটি বুলি মাতিছে। গাঁৱৰ এজন উদ্যমী যুৱক আৰু তেখেতে মানে বিশেষকৈ তেখেতৰ এটা হাতৰ বিদ্যা আছিলে। তেখেতে এই মেডিকেল লাইনত যথেষ্ট কাম জানিছিলে, বেজি চেজি দিয়াৰ চেলাইন দিব জানে, এনেকুৱা সৰু সুৰা যদি কিবা বেমাৰ হয় তেখেতে মানে আৰোগ্য কৰিব জানিছিলে। বিশেষকৈ সেই সূত্ৰত তেখেত যদি ক'ৰবাত আছে, তেখেতৰ কথা কোনোবাই যদি গম পায়, গতিকে এই নিউজ লাইভত খবৰ দিবলৈ বিনম্ৰভাৱে আমি গাঁৱৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ। কেতিয়াৰ পৰা নিৰ্দেশ হৈ আছে? পৰিয়ালৰ মতে 2007 চনৰ পৰা নিৰ্দেশ হৈ আছে বুলি কৈছে। আৰু তেতিয়াতো আমি ইমান ভালকৈ নাজানো, এতিয়া গম পাইছোঁ 2007 চনৰ পৰা তেখেত নিৰ্দেশ হৈ আছে। মোৰ দাদাটো 2007 চনতে ঘৰৰ পৰা নিৰ্দেশ হৈ গৈছে, আৰু আমিও সেইকাৰণে ৰাইজৰ লগত যোগাযোগ কৰিছোঁ আৰু আপোনালোককো আমি মানে জনাইছোঁ যে আমাৰ দাদা য'তেই আছে তোৰ পৰা লৈ আহক। এতিয়া কাৰণ ঘৰত আমাৰ কোনো মানুহ নাই, অকল বাইদেউ এতিয়া ঢুকোৱাৰ পাছত, 2গৰাকী বাইদেউ আছিলে, সেই 1গৰাকী ঢুকোৱাৰ পাছত নিথৰুৱা হৈ গৈছে। সেইকাৰণে আমি আপোনালোকৰ দ্বাৰা তাক যদি আনি দিব পাৰে আমি তাৰ বাবে আপোনালোকক জনাইছোঁ আৰু। ক'ত আছে বুলি গম পাইছে আপোনালোকে? গম পাইছোঁ মানে আমিতো তেনেকৈ গম পোৱা নাই, এনেই তেওঁ যিকেইজন বন্ধু আছে সেইকেইজনৰ দ্বাৰা আমি গম পাইছোঁ যে ডিব্ৰুগড় পেঙেৰী ফালে আছে বুলি, কিন্তু আমি এতিয়া মানে নিশ্চিত নহয় মানে। গোলাঘাটৰ পৰা ৰমেন বৰাৰ ৰিপৰ্ট, মাই নিউজ এনি।